নমস্কার, এই মুহূর্তত আহি পৰিছে আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 21 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ। দৰ্শকসকল, এটা দুখজনক খবৰ। মৃত্যুৰে যুঁজি যুঁজি অৱশেষত চিৰবিদায় ল'লে ৰাজু শ্ৰীবাস্তৱে। আজি 21 ছেপ্টেম্বৰ তাৰিখে শেষ নিশ্বাস ত্যাগ কৰে জনপ্ৰিয় কৌতুক অভিনেতাগৰাকীয়ে। দেশৰ অতিকে জনপ্ৰিয় কৌতুক অভিনেতা ৰাজু শ্ৰীবাস্তৱৰ মৃত্যুৰ খবৰ পৰিয়ালৰ তৰফৰ পৰা সদৰি কৰে। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 58 বছৰ। হৃদৰোগত আক্ৰান্ত হোৱাৰ পিছত তেখেতক দিল্লীৰ এইমছ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। যোৱা 10 আগষ্টত তেওঁক এইমছত ভৰ্তি কৰোৱাৰ পিছত তেওঁক স্বাস্থ্যৰ কোনো উন্নতি হোৱা নাছিল। উল্লেখ্য যে ব্যায়াম কৰোঁতে হৃদক্ৰিয়া হৈ কৌতুক অভিনেতাজন হঠাতে বাগৰি পৰিছিল আৰু মূৰ্চা গৈছিল। হৃদয় যন্ত্ৰৰ ক্ৰিয়া বন্ধ হোৱাৰ পিছত ৰাজু শ্ৰীবাস্তৱৰ মগজু প্ৰভাৱিত হৈছিল, যাৰ ফলত তেওঁৰ মগজু ক্ষতিগ্ৰস্ত হৈছিল। কেইবাদিন ধৰি হাস্পাতালৰ আই চি ইউত ভেণ্টিলেটৰত থকাৰ পিছত অৱশেষত মৃত্যুৰ ওচৰত হাৰ মানি চিৰবিদায় লৈ যায়। তেখেতে দেশৰ এগৰাকী অন্যতম কৌতুক অভিনেতা আছিল। বহুকেইটা কমেডি অনুষ্ঠানত অংশ লোৱাৰ লগতে বহুকেইখন বলিউডৰ ছবিতো কাম কৰিছিল ৰাজু শ্ৰীবাস্তৱে। এই মুহূৰ্তত আগবাঢ়িছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। দৰ্শকসকল, বাইক চোৰৰ মৰাশাস। আৰক্ষী চকীৰ পৰাই চোৰে নিলে আৰক্ষী বিষয়াৰ বাইক। ঘটনা সংঘটিত হৈছে চামগুৰিৰ শিৱস্থানত। শিৱস্থান আৰক্ষী চকীৰ পৰাই চোৰে নিছিল এছআইৰ ধনীৰাম গোহাঁইৰ মটৰ চাইকেল। বাজাজ চিটি বাইকখনৰ নাম্বাৰ হৈছে AS01C1708। নিশা চামগুৰিৰ শিৱস্থানত গাঁওৰক্ষী বাহিনী লোকে হাতে লোটে কৰায়ত্ত কৰে বাইকসহ চোৰটোক। দ্বিতীয় চোৰটো শিৱস্থান টেকেলি পোটাৰ আবিদুল ইছলাম হুছাইন বুলি চিনাক্ত কৰা হৈছে। আজিৰ সন্ধিয়াৰ 3 নম্বৰ খবৰটো হৈছে, দৰ্শকসকল, পুনৰ অভিলেখ গঢ়িলে এলবিছ আলী হাজৰিকাই। একেৰাহে 14 ঘণ্টা 38 মিনিট সাঁতুৰি পাৰ হ'ল নৰ্থ চেনেল। নৰ্থ চেনেল সাঁতুৰি পাৰ হৈছে এলবিছ আলী হাজৰিকাই। নৰ্থ চেনেল সাঁতুৰি পাৰ হোৱাৰ প্ৰথমগৰাকী অসমীয়া সাঁতোৰবিদ হিচাপে পৰিগণিত হৈছে এলবিছ। একেৰাহে 41 ঘণ্টা 38 মিনিট সাঁতুৰি এই অভিলেখ গঢ়িলে সাঁতোৰবিদগৰাকীয়ে। নৰ্থ চেনেল পাৰ হোৱা ভাৰতৰ প্ৰথমজন বয়সস্থ সাঁতোৰবিদ এলবিছ। মিছন অপৰাজয় সফল কৰিলে এলবিছ আলী হাজৰিকাই। আন্তঃৰাষ্ট্ৰীয় সাঁতোৰবিদ এলবিছ আলী হাজৰিকাই এছিয়াৰ প্ৰথমটো ৰিলে দলৰ সদস্য হিচাপে 14 ঘণ্টাৰ 38 মিনিট ইউৰোপৰ নৰ্থ চেনেল অতিক্ৰম কৰে। এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। এটা ডাঙৰ খবৰ। দৰ্শকসকল, বিদ্যুৎ বিল সন্দৰ্ভত কোনো ধৰণৰ সমস্যাত আছে নেকি আপুনি? তেন্তে জানক, যদি অতিৰিক্ত বিদ্যুৎ বিল আহিছে তেন্তে এতিয়াই যোগাযোগ কৰক APDCLত। আপোনাৰ সুবিধাৰ বাবে APDCL কৰ্তৃপক্ষই মুকলি কৰিছে বিশেষ হেল্পলাইন নাম্বাৰ। আৰু এই মুহূৰ্তত হেল্পলাইন নাম্বাৰ জনাবলৈ লৈছোঁ। 1912 নাম্বাৰত ফোন কৰি বিদ্যুৎ বিল সন্দৰ্ভত অভিযোগ দিব পাৰিব আপুনি, অথবা 7575999666 হোৱাটছআপ নম্বৰতো বিদ্যুৎ বিল সন্দৰ্ভত অভিযোগ দিব পাৰিব। আপোনাৰ সমপৰ্তি উপসংমণ্ডল, সংমণ্ডল চক্ৰ, APDCL মুখ্য কাৰ্যালয়ৰ সৈতেও যোগাযোগ কৰিব পাৰিব। APDCLৰ সকলো অভিযোগ পৰীক্ষা কৰি সংশোধন কৰিব। যিকোনো ত্ৰুটিপূৰ্ণ স্মাৰ্ট মিটাৰত তাৎক্ষণিক সলনি কৰি দিব APDCLয়ে। পুনৰবাৰ জনাবলৈ লৈছোঁ দৰ্শকসকল, আপুনি বিদ্যুৎ বিলক লৈ বৰ্তমানে আপুনি চিন্তিত হৈ পৰিছে নেকি? 1912
হেল্পলাইন নাম্বার লগতে হোৱাটছআপ নাম্বার হৈছে 7575999666 এই নাম্বারত বিদ্যুৎ বিল সন্দৰ্ভত অভিযোগ দিব পাৰিব এই মুহূৰ্তত তাক পালিছো খন্দিয়াৰ পৰৱৰ্তী খবৰটো লৈ দৰ্শকসকল আৰক্ষীৰ পৰা পলাই থকা বটৰতবা আৰক্ষী থানা জ্বলোৱা কাণ্ডৰ আন এক মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে আজি মূল অভিযুক্ত শফিকুল ইছলামক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী নোৱাগাঁও আৰু মৰিগাঁও জিলা আৰক্ষীৰ যৌথ অভিযানত মৰিগাঁও জিলাৰ ময়ৰাবাৰীৰ এটা ইটাপাট্টাত অভিযান চলাই গ্ৰেপ্তাৰ কৰে শফিকুল ইছলামক ময়ৰাবাৰীৰ আকাশ আলী নামৰ এজন ব্যক্তিৰ ইটাপাট্টাত শ্ৰমিক হিচাপে নিয়োজিত হৈ থকা অৱস্থাতে নিশা গ্ৰেপ্তাৰ কৰে শফিকুল ইছলামক দীৰ্ঘদিন ধৰি পলাতক অৱস্থাত থকা শফিকুল ইছলামে পেট্ৰল ডালি জ্বলাই দিছিল বটৰতবা আৰক্ষী থানা যোৱা 21 মেত বটৰতবা থানা জ্বলোৱাই দিয়া ঘটনা অভিযুক্ত কৰা মুঠ 25 জন অভিযুক্তৰ ভিতৰত বৰ্তমানলৈ 13 জনে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নোৱাগাঁও আৰক্ষী ইয়াৰ ভিতৰত অন্যতম মূল অভিযুক্ত আছিকুল ইছলাম আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন চেষ্টা কৰোঁতে গাড়ীৰ চেপাত মৃত্যু হৈছিল বৰ্তমানে পলাতক হৈ থকা বটৰতবা কাণ্ডৰ আন 12 জন অভিযুক্তৰ কোনো সুংসূত্ৰ লাভ কৰা নাই এতিয়াও পলাতক হৈ আছে আৰক্ষী থানাত অগ্নিসংযোগ কৰা মাজিদা খাতুন নামৰ এজন মহিলা আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে এটা বহিৰাজ্যৰ খবৰ দৰ্শকসকল অতিকে শুকাব নিয়ন্ত্ৰণৰ বাহিৰ হৈ ট্ৰাকে মহতিয়াই নিয়ে পথ পথত শুই থকা কেইবাজনো আৰু 4 জনৰ মৃত্যু এই ঘটনা সংঘটিত হৈছে ভাৰতৰ ৰাজধানী দিল্লীত নিশা দিল্লীৰ সীমাপুৰী ৰাস্তাৰ কাষত শুই থকা লোকক মহতিয়াই নিয়ে এখন নিয়ন্ত্ৰণহীন ট্ৰাকে ঘটনাস্থলীত 2 জন লোকৰ মৃত্যু হয় আনহাতে চিকিৎসালয়লৈ নিয়াৰ পথত আন 2 জন লোকৰ মৃত্যু হয় দৰ্শকসকল বুধবাৰে নিশা 1:51 বজাত DTC টেম্পোৰ ৰেড লাইটৰ ওচৰত দুৰ্ঘটনাটো সংঘটিত হয় দুৰ্ঘটনাটো সংঘটিত কৰিয়ে ট্ৰাক চালকজনে ঘটনাস্থলীৰ পৰা পলাই যাবলৈ সক্ষম হয় এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ শেষৰ খবৰটো দৰ্শকসকল ভিক্টৰ দাস এজন শিক্ষক হয় চৰকাৰৰ ভাত খাই চৰকাৰক গালি পাৰি তাকিলে নহ'ব এজন শিক্ষকে চৰকাৰৰ পৰা পইচা খাই আছে লগতে প্ৰাইভেটক কৈ কোচিং চেণ্টাৰ চলাই আছে সেইবোৰ আইন বিৰোধী কাম তামোলপুৰৰ গুৰেশ্বৰত এই মন্তব্য কৰিলে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই দৰ্শকসকল জনাবলৈ লৈছো বৰ্তমান সময়ত বিজেপিৰ সভাপতি হঠাও অভিযান আৰম্ভ হৈছিল নেকি বুলি সাংবাদিকে সোধা এক প্ৰশ্নত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে ভৱেশ কলিতাই তেওঁ কয় বিজেপিৰ ভিতৰত কংগ্ৰেছ হটাও অভিযানহে চলি আছে বিজেপি জোৰো কংগ্ৰেছ চুৰো বিজেপিৰ সভাপতিগৰাকীয়ে কয় মোক দলে দায়িত্ব দিছে ৰাষ্ট্ৰীয় নেতৃত্বই দায়িত্ব দিছে ৰংগীয়া সমষ্টিৰ ৰাইজক সেৱা কৰিব লাগে অসমৰ সংগঠন